হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল মুকুট ব্লগ আসাম। আজি আকৌ মই এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ ওচৰত। আজিৰ ভিডিঅ'টো আপোনালোকে গুৰুত্ব দি চাব। এই ভিডিঅ'টোৰ পৰা বহুতখিনি কথা আপোনালোকে জানিব পাৰিব। আমাৰ ইণ্ডিয়াৰ ভিতৰত চবতকৈ এনাৰ্জি ড্ৰিংক এটা বহুত বিক্ৰী হৈ আছে। এনাৰ্জি ড্ৰিংকটোৰ নাম হ'ল ষ্ট্ৰিং। সেই ষ্ট্ৰিং ড্ৰিংকটোৰ বিষয়ে ক'ম, কিমান খাব লাগে, একদিনত কিমান খাব লাগে, আৰু কিবিলাক কোনবিলাক মানুহে খাব নালাগে, আৰু সেইটো খালে কিমান ভাল, কিমান বেয়া, উপকাৰ কিমান অপকাৰ, কিমান গোটেইখিনি ক'ম। আৰু বলক এতিয়া বেছি কথা নকওঁ, ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ষ্ট্ৰিং ড্ৰিংক চাওক, ইণ্ডিয়াৰ চবতকৈ বেছি বিক্ৰী হয় এনাৰ্জি ড্ৰিংক হ'ল এইটো ষ্ট্ৰিং চাওক। আৰু ইয়াতে বটলত লেখাই আছে চাওক, নট ৰিকুৱাৰমেণ্ট অফ চিলড্ৰেন এণ্ড প্ৰেগনেন্সি নথিং ওমেন, তাৰমানে গৰ্ভৱতী মহিলাও খাব নালাগে, এইটো মানে সৰু ল'ৰা ছোৱালীও খাব নালাগে, কোম্পানী এটা লিখি দিছে। আৰু পাৰিলে এইটো এই ড্ৰিংকটো এদিনত বা সপ্তাহত এটা বা দুটা খাব লাগে। আৰু এই ড্ৰিংকটোৰ পৰাই মানে উপকাৰ আছে, কিছুমানে এনাৰ্জি মানে চব, চাপ'জ আপুনি বহুত কষ্টৰ কাম কৰি ভাগৰি পৰিছে, তেতিয়া আপুনি এটা খাব পাৰে। কিন্তু মানে যিখিনি আপোনাৰ ভাগৰ লাগিছে সেইখিনি আপোনাক আঁতৰাই দিব, এনাৰ্জি কিন্তু সঁচাকৈ পায়। আৰু ইয়াতে মানে বহুত কেফিন আছে, আৰু হাই প্ৰেছাৰ যিবিলাক মানুহ আছে সেইবিলাক মানুহ খাব নালাগে, কাৰণ ইয়াতে নিমখৰ মাত্ৰাটো বেছি আছে। আৰু যি বেছিকৈ খালে তাৰমানে ইয়াৰ মানে এই বস্তুটোৰ পৰা তাৰমানে ইয়াতে চুগাৰো বহুত আছে, চুগাৰটো বেছি মানে মানে চুগাৰৰ যিটো পৰিমাণ, সেই চুগাৰৰ পৰিমাণটো বহুত আছে। বেছিকৈ খাব নালাগে, খালে তাৰমানে চুগাৰ থকা মানুহ খালেও তাৰমানে বহুত বেয়া হয়। আপোনালোকে চাওক, এইটো বহুত বিক্ৰী হৈ আছে আমাৰ ইণ্ডিয়াত, মানে হাই মানে ঠাণ্ডাৰ ভিতৰত, মানে ক'লে ঠাণ্ডাৰ ভিতৰত বিক্ৰী কৰা হ'ল, ক'লেও বেছি ভুল নহ'ব। এইটো তাৰমানে ড্ৰিংক বহুত বিক্ৰী হৈ আছে, মানে সৰু ল'ৰা ছোৱালীক মানে এইটো এভইড কৰিব দিছে, সৰু ল'ৰা ছোৱালীক খাবই মানা কৰিছে, আৰু প্ৰেগনেঞ্চি মহিলাকো এইটো খাব নালাগে, এইটো মানে এটা লিখিও দিছে। আৰু পাৰিলে এদিনত যিবিলাক মানুহ আৰু বেছি চব বস্তুৱে তাৰমানে খোৱাৰ বেছি আদত লগাব নালাগে, যিবিলাক ভাল বস্তু যদি আপুনি যদি লাগাতকৈ বেছি খায় আপোনালোক ক্ষতি কৰিব, কম পৰিমাণে খালে এই বস্তুটোও ক্ষতি নকৰে। আপুনি যদি সপ্তাহত এটা দুটা খাই বহুত ভাগৰ লাগি আছে, বহুত কষ্ট কৰি আছে, তেতিয়া আপুনি এটা খাব পাৰে। আৰু খাই পেলাই কিন্তু টোপনি ভাঙি পেলায়, আৰু টোপনি মাৰিম বুলি যদি আগত তাৰ আগত খায় কিন্তু এইটো খালে টোপনি নালাগে, এনাৰ্জিটো সঁচাকৈ আছে। আৰু ইয়াৰ পৰাই তাৰমানে অপকাৰো আছে, অপকাৰবোৰ আপোনালোক মই কৈয়ে দিছোঁ। ইয়াতে নিমখৰ পৰিমাণ বেছি আছে, হাই প্ৰেছাৰ থকা মানুহ এইটো মানে এইটো খাব নালাগে, খালে তাৰমানে হাই প্ৰেছাৰ বাঢ়ি যাব। আৰু তাত চুগাৰৰ পৰিমাণো বহুত বেছি আছে, চুগাৰ থকা মানুহ খাব নালাগে, আৰু সৰু সৰু ল'ৰা ছোৱালীকটো একদম খাবই নালাগে, আৰু প্ৰেগনেঞ্চি মহিলাটো খাবই নালাগে, এটা লিখাই আছে। আৰু গোটেইখিনি কথা আপোনালোকক ক'লোঁ। আৰু ইয়াৰ নতুন মানে হেৰি, আগতে প্লাষ্টিকৰ বটল আছিল, এতিয়া তাৰমানে চিচৰ বটলো ওলাইছে, মই সেইটোও আপোনালোকক দেখাম। আৰু মই যিখিনি কথা ক'লোঁ আপোনালোকে সেইখিনি কথা ভালমতে শুনিব ফ্ৰেণ্ডছ, আৰু শুনিলে আপোনালোকৰ উপকাৰ হ'ব। হাই প্ৰেছাৰ থকা মানুহ নাখাব, মই আৰু একবাৰ কৈ দিছোঁ, আৰু চুগাৰ থকা মানুহ নাখাব, এটা কাৰণ চুগাৰৰ পৰিমাণো বহুত আছে। আৰু যিবিলাক মানুহ কেফিনৰ পৰা এলাৰ্জি আছে, কিছুমান মানুহৰ কেফিনৰ পৰা এলাৰ্জি থাকে, সেইবিলাক মানুহ নাখাব, খালে মানে এলাৰ্জি হ'ব। আৰু সপ্তাহত এটা বা দুটা বা তিনিটা খাব, তাতকৈ বেছি নাখাব। আৰু একবাৰ কৈ দিওঁ, চব বস্তুৱে আপুনি লাগাতকৈ যদি ভাতটো বেছি খায় আপোনাৰ উপকাৰ হ'ব, আৰু এই বস্তুটো লাগাতকৈ বেছি খাব নালাগে। নিয়মিত ভেগে যদি আপুনি সপ্তাহত দুটা তিনিটা খায় মানে এনাৰ্জি আনিবৰ কাৰণে, তেতিয়া আপুনি খাব পাৰে, লাগাতকৈ বেছি নাখাব ফ্ৰেণ্ডছ বলক। আৰু এতিয়া আমাৰ চিচাৰ যোনটো বটল আছে সেইটো বটলো আপোনালোকক দেখাই আছোঁ, এইটো গ্লাছৰ বটলটো হয়। আৰু প্লাষ্টিকৰ বটলটো 250 ml আছিল, এই গ্লাছৰ বটলটো 300 ml আছে, চাই লওক। মোৰ ফালৰ পৰা আপোনালোক বিনম্ৰভাৱে অনুৰোধ কৰি কৈছোঁ, প্লিজ ফ্ৰেণ্ডছ, আপোনালোকে এইটো সৰু ল'ৰা ছোৱালীক মানে 18 বছৰ তৰফৰ ল'ৰা ছোৱালীক আপোনালোকে এইটো একদম খাবৰ কাৰণে ৰিকমেণ্ড নকৰিবই, আৰু গৰ্ভৱতী মহিলাকো আপোনালোকে প্লিজ এইটো খাব নিদিব। ইয়াতে কিন্তু লেখে কোম্পানী লিখি দিছে, তথাপিতো যদি আমি খাওঁ আমাৰ ভুল হ'ব। আৰু একবাৰ কৈ দিছোঁ, হাই প্ৰেছাৰ থকা মানুহ নাখাব, কাৰণ হাই প্ৰেছাৰ ইয়াতে নিমখৰ পৰিমাণটো বেছি আছে, আৰু চুগাৰ থকা মানুহটো একদম নাখাবই। আৰু সপ্তাহত খালে দুটা বা তিনিটা খাব, মানে বহুত ভাগৰ লাগি থাকিলে এইটো খাই দিব। আৰু ইয়াৰ যিটো মানে এনাৰ্জি হয় সেইটো 3 ঘণ্টা বা 2 ঘণ্টা থাকে, তাৰপিছত আকৌ আপোনাৰ মানে আকৌ আগৰ দৰে ফিল আহি যাব। সেইকাৰণে মই আপোনালোক কৈছোঁ, যিমান পাৰে এইটো বস্তু মোৰ হিচাপততো এভইড কৰিব লাগে, খাবই নালাগে, আৰু এইটো বস্তুৰ খোৱা মানে খোৱা অভ্যাসটো কৰি নেপেলাব। লাগাতকৈ বেছি বস্তু যিকোনো বস্তুৱে খালে আপোনাক অপকাৰ কৰিবই কৰিব, 100% চিয়'ৰ। মই যিখিনি কথা ক'লোঁ ফ্ৰেণ্ডছ, এইখিনি কথা জানি বুজি কৈছোঁ, বাকী আৰু আপোনালোকৰ ওপৰত কথা। আৰু মই যিখিনি কৈছোঁ ভালমতে আৰু শুনিলে আপোনালোকৰ উপকাৰ হ'ব। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে মোৰ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব। আজিৰ এই ভিডিঅ'টো মই এইখিনিতে সমাপ্ত কৰিলোঁ ফ্ৰেণ্ডছ।